হেল্ল' এভৰি ওৱান, ৱেলকাম বেক টু মাই চেনেল। আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্যতম নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলোৰে ভালেই, মোৰ বৰ্তমান ভালেই। আজি আকৌ এটা ৰেচিপি ভিডিঅ' লৈ আহিছোঁ। আজিৰ ৰেচিপিটো হৈছে ৰাজমাৰ। ৰাজমাটো মই ঘৰত সাধাৰণতে কেনেকৈ বনাওঁ মই সেয়া আপোনালোকৰ শ্বেয়াৰ কৰিম। একচুৱেলি মই ভিডিঅ'হে কৰিছোঁ, মায়ে বনাইছে দেই আজিৰ ৰেচিপিটো। প্ৰথমে ৰাজমাহখিনি মই গোটেই ৰাতিটো তিয়াই থ'লোঁ। পানী তিয়াই থোৱাৰ পিছত ৰাতিপুৱা ভালকৈ ধুই মেলি আৰু ইয়াৰ কুকাৰত গোটেইখিনি বইল হ'বলৈ দিম। অলপমান দাইল লৈ লৈছোঁ দেখিছেই, তাৰপৰা আলু এটা মানে এনেকৈ কাটি কাটি দিছোঁ, তাৰপৰা বিলাহী এটাও এনেকৈ অলপ অলপ কাটি দিছোঁ। গোটেইখিনি মই এতিয়া বইল কৰিম। তাতে গৰম পানী দিছোঁ, আপোনালোকে ঠাণ্ডা পানী দিলেও হ'ব, মই যাতে সোনকালে হ'ব কাৰণে গৰম পানী দিছোঁ। তাৰপৰা জোখ অনুসৰি নিজৰ মানে জোখ অনুসৰি আৰু অলপমান নিমখ দিব, পিছতো দিব লাগিব, হ'লেও এতিয়াও অকণমান দি দিছোঁ। তাৰপৰা গোটেইখিনি মই এতিয়া 3-4টামান চিটি আহিবলৈ দিম। 3-4টা চিটি হোৱাৰ পিছত সেয়া মই মানে ৰাজমাহখিনি বইল হৈ গ'ল। তাৰপৰা ছাইডত কেৰাহীখন পাতি পেলাই এতিয়া তৰকা লগাম। মই তেল দি লৈছোঁ, কেৰাহীখন গৰম হ'ল। তাৰপৰা লগত লৈছোঁ পিঁয়াজ, আদা, নহৰু, জলকীয়া, তাৰপৰা তেজপাত লৈছোঁ আৰু গোটা জিৰাও লৈছোঁ। আৰু মছলা হিচাপে সেয়া আগৰ ৰেচিপিটো যেনেকৈ মই অকল কি ইউজ কৰিছিলোঁ, ৰেড চিলি আৰু মিট মছলা ইউজ কৰিলোঁ, সেয়াই অকণমান ইয়াতো ইউজ কৰিম। বাকী প্ৰথমতে তেলখিনি গৰম হোৱাৰ পিছত মানে পিঁয়াজখিনি ভালদৰে ভাজি ল'লোঁ। ভাজি লোৱাৰ পিছত তেজপাতখিনি দিলোঁ, তাৰপৰা আদা, নহৰু আৰু জলকীয়াখিনিও একেলগে দি ভাজি ল'লোঁ। তাৰপৰা মই ইয়াত দিম অলপমান হালধি, তাৰপৰা গোটেইখিনি অলপমান সময় ভালদৰে ভজা মানে ভাজি ল'ম। তাৰপৰা এয়া মই অলপমান গোটা জিৰা ইউজ কৰিছোঁ, তাৰপৰা এয়া অলপ ৰেড চিলি এক চামুচ, তাৰপৰা এয়া মিট মছলা এক চামুচ দিছোঁ। গোটেইখিনি মছলা এতিয়া মই ভালদৰে মানে ভাজি ল'ম, যেতিয়ালৈকে মছলাখিনি মানে সিজি মানে কি বুলি কয় এইটো মানে পকি নাজানে, সিজি নাযায়, তেনেকৈ মানে মানে ভালকৈ ভাজি ল'ম আৰু গোটেইখিনি মছলা। তাৰপৰা ভজা হোৱাৰ পিছতে ইয়াতে সেই বইল হৈ থকা ৰাজমাহখিনি দি দিম। গোটেইখিনি ভালদৰে মিলাই লৈ পেলাই অলপমান নিজৰ জোখ অনুসৰি নিমখ দিব। তাৰপৰা এয়া দেখিছে গোটেইখিনি ভালদৰে মিলাই ল'ম। তাৰপৰা মই তাত যে আলুখিনি দিছিলোঁ তাৰে কেইপিচমান মই এনেকৈ ভাঙি দিম, তেতিয়া গ্ৰেভিটো অলপমান ডাঠ হ'ব আৰু খাবলৈও ভাল লাগিব, বেছি পনীয়া হ'লেও ভাল নালাগে নহয় জানো। তাৰপৰা গোটেইখিনি ভালদৰে মিলাই হোৱাৰ পিছতে সেয়া কৈছিলোঁ যে নিজৰ জোখ অনুসৰি অলপমান নিমখ দিব। তাৰপৰা 2-3 মিনিটমান উতলিবলৈ দিম। এয়া দেখিছে ৰাজমাহখিনি কি ধুনীয়াকৈ সিজি গৈছে। তাৰপৰা লাষ্টত অলপমান মই ধনিয়া ইউজ কৰিছোঁ। ঠাণ্ডা দিনত ধনিয়াটো চবতে মেইন আৰু নহয় জানো। বাকী এয়া আমাৰ ৰাজমা ৰেডি হৈ গ'ল। তাৰপৰা মই ফ্লেমটো অফ কৰি দিম। এতিয়া ৰাজমা কিহলত খাব পাৰে, ৰাজমা ভাতৰ লগতো খাব পাৰে, যেনেকৈ ৰাজমা চাউল বাহিৰত ফেমাছ, তেনেকৈ ভাতৰ লগতো খাব পাৰে, বহুত টেষ্টি লাগে। তাৰপৰা ৰুটি পাৰাঠা যিহৰ লগতে খাই খাব পাৰে আৰু, মানে চবৰ লগতে ৰাজমাটো টেষ্টিয়ে লাগে আৰু। পিছে আজি মই পৰঠাৰ লগত খাম। এয়া পৰঠাৰ কাৰণে মায়ে মানে আটা চাটা চব লৈ পেলাই বনাব আৰু, মায়ে বনাব আজি পৰঠাটো কিনো দেখাম, ইমান হেৰিকৈ আৰু চবেই বনাব জানেই নহয় জানো। বাকী আটা চাটা গোটেইখিনি মঠিলোঁ আৰু ল'লোঁ আৰু তাৰপিছত আৰু এখন দুখনকৈ মায়ে বনালে। বাকী সকলোকে 26 জানুৱাৰী বহুত বহুত শুভকামনা জনালোঁ। পিছে ভিডিঅ'টো তাৰপিছতহে মানে সেই 26 জানুৱাৰী কেইদিনমানৰ পিছতহে গৈছে চাগে আপোনালোকলৈ, গতিকে দেৰিকৈ হ'লেও চবকে মানে শুভকামনা জনালোঁ আৰু দেই। আগতে আমি মই যোৰহাটৰ হয় যিহেতু আমি পেৰেড কৰি পেলাই যাওঁ, কিন্তু স্কুলৰ পৰা ওলোৱাৰ পিছত ক'তো আৰু সেই পেৰেডৰ মানে আমেজটো আছে, মানে নিজে কৰিলে যোনটো আমেজ পোৱা যায় এনেই চাবলৈ গৈ মানে ইমান এটা মানে ভাল নাপাওঁ আগতে কৰি থকা যে। বাকী এই দিনটো কোনে মানে কেনেদৰে পাৰ কৰিলে মোক কমেণ্টত জনাবলৈ নাপাহৰিব। বহুতে 26 জানুৱাৰী আৰু 15 আগষ্ট বুলি কেউ কেনেকৈ খানা খায় আপোনালোকে খাইছে নি জনাবচোন। আমাৰ খানা বুলি নাই আৰু, এনেকৈ ঘৰতে 26 জানুৱাৰী স্পেচিয়েল বুলিকে আৰু পৰঠা আৰু এয়া আপোনালোকৰ শ্বেয়াৰ কৰিলোঁৱেই, ৰাজমাহ বনাইছিলোঁ। বাকী সেয়ে আজি আমাৰ প্লেটখন ইয়াৰ লগত পৰঠা, তাৰপৰা ৰাজমাহ আৰু কেইপিচমান পিঁয়াজ আৰু এটা জলকীয়া, এই কম্বিনেশ্যনটো কোনে কোনে ভাল পায় বাৰু। বাকী আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, ভাল পালে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব নাপাহৰিব আৰু চেনেলটো যদি নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰবাৰ নতুন এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।